ভাৰতৰ আটাইতকৈ ধনী আৰু সম্পদশালী ব্যক্তি হৈছে ৰিলায়েন্স ইণ্ডাষ্ট্ৰিজ লিমিটেডৰ অধ্যক্ষ মুকেশ আম্বানী। ফৰ্বছ আলোচনী 2023ৰ এক সমীক্ষা অনুসৰি এই তথ্য প্ৰকাশ কৰা হৈছে যে ভাৰতৰ 100জন ধনী ব্যক্তিৰ শীৰ্ষত আছে মুকেশ আম্বানী। এবাৰ 100জন ধনী ভাৰতীয়ৰ ভিতৰত নতুনকৈ অন্তৰ্ভুক্ত হৈছে 3গৰাকী নতুন ব্যক্তিৰ নাম আৰু সেই নাম 3টা হৈছে লেনমাৰ্ক গ্ৰুপৰ ৰেণুকা জগতিয়ানী, দ্বিতীয়তে আছে এছিয়ান পেইণ্টছৰ অংশুমান দানী আৰু তৃতীয়তে কে পি আৰ মিলৰ চেয়াৰমেন কে পি ৰামাস্বামী। সমীক্ষা অনুসৰি এই 3টা নাম নতুনকৈ অন্তৰ্ভুক্ত হৈছে আৰু সমীক্ষা অনুসৰি আৰু এটা কথা প্ৰকাশ কৰা হৈছে যে এই 100জন ভাৰতীয়ৰ মুঠ সম্পত্তিৰ পৰিমাণ হৈছে $799 বিলিয়ন। ভাৰতৰ আটাইতকৈ ধনী আৰু সম্পদশালী ব্যক্তি হৈছে ৰিলায়েন্স ইণ্ডাষ্ট্ৰিজ লিমিটেডৰ অধ্যক্ষ মুকেশ আম্বানী। ফৰ্বছ আলোচনী 2023ৰ এক সমীক্ষা অনুসৰি এই তথ্য প্ৰকাশ কৰা হৈছে যে ভাৰতৰ 100জন ধনী ব্যক্তিৰ শীৰ্ষত আছে মুকেশ আম্বানী। এবাৰ 100জন ধনী ভাৰতীয়ৰ ভিতৰত নতুনকৈ অন্তৰ্ভুক্ত হৈছে 3গৰাকী নতুন ব্যক্তিৰ নাম আৰু সেই নাম 3টা হৈছে লেনমাৰ্ক গ্ৰুপৰ ৰেণুকা জগতিয়ানী, দ্বিতীয়তে আছে এছিয়ান পেইণ্টছৰ অংশুমান দানী আৰু তৃতীয়তে কে পি আৰ মিলৰ চেয়াৰমেন কে পি ৰামাস্বামী। সমীক্ষা অনুসৰি এই 3টা নাম নতুনকৈ অন্তৰ্ভুক্ত হৈছে আৰু সমীক্ষা অনুসৰি আৰু এটা কথা প্ৰকাশ কৰা হৈছে যে এই 100জন ভাৰতীয়ৰ মুঠ সম্পত্তিৰ পৰিমাণ হৈছে $799 বিলিয়ন। ভাৰতৰ আটাইতকৈ ধনী আৰু সম্পদশালী ব্যক্তি হৈছে ৰিলায়েন্স ইণ্ডাষ্ট্ৰিজ লিমিটেডৰ অধ্যক্ষ মুকেশ আম্বানী। ফৰ্বছ আলোচনী 2023ৰ এক সমীক্ষা অনুসৰি এই তথ্য প্ৰকাশ কৰা হৈছে যে ভাৰতৰ 100জন ধনী ব্যক্তিৰ শীৰ্ষত আছে মুকেশ আম্বানী। এবাৰ 100জন ধনী ভাৰতীয়ৰ ভিতৰত নতুনকৈ অন্তৰ্ভুক্ত হৈছে 3গৰাকী নতুন ব্যক্তিৰ নাম আৰু সেই নাম 3টা হৈছে লেনমাৰ্ক গ্ৰুপৰ ৰেণুকা জগতিয়ানী, দ্বিতীয়তে আছে এছিয়ান পেইণ্টছৰ অংশুমান দানী আৰু তৃতীয়তে কে পি আৰ মিলৰ চেয়াৰমেন কে পি ৰামাস্বামী। সমীক্ষা অনুসৰি এই 3টা নাম নতুনকৈ অন্তৰ্ভুক্ত হৈছে আৰু সমীক্ষা অনুসৰি আৰু এটা কথা প্ৰকাশ কৰা হৈছে যে এই 100জন ভাৰতীয়ৰ মুঠ সম্পত্তিৰ পৰিমাণ হৈছে $799 বিলিয়ন।